নমস্কার লাইভৰ ষ্টুডিঅত প্ৰস্মিতা আজি ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছে পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত 7650টা পদৰ বাবে অৱতীৰ্ণ হ'ব 11,23,204 গৰাকী প্ৰাৰ্থী 28খন জিলাৰ 2,305টা পৰীক্ষা কেন্দ্ৰত মুঠ 11,23,204 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব স্বচ্ছ আৰু নিকা নিযুক্তিৰ বাবে চৰকাৰে লৈছে কঠোৰ পদক্ষেপ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ বাবে ৰাজ্যত 3.5 ঘণ্টাৰ বাবে ইণ্টাৰনেট কৰ্তনৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পুৱা 10 বজাৰ পৰা 1:30 বজালৈ বন্ধ থাকিব ইণ্টাৰনেট সেৱা অৱশ্যে সময়ৰ পূৰ্বেই ঠায়ে ঠায়ে বিকল হৈ পৰিছে ইণ্টাৰনেট সেৱা ঠাই বিশেষে 7 বজাৰ পৰা বিকল হৈ পৰিছে ইণ্টাৰনেট সেৱা সময়ৰ পূৰ্বে ইণ্টাৰনেট কৰ্তনৰ বাবে এতিয়া বিপাঙত পৰিছে বিভিন্নজন ইফালে প্ৰতিটো পৰীক্ষা কেন্দ্ৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা নিযুক্তি পৰীক্ষাত নকল কৰা প্ৰশ্ন কাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কাৰ্য প্ৰতিৰোধ কৰাৰ বাবে ৰাজ্য চৰকাৰে অসম লোক পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিছে সেই অনুসৰি নিযুক্তি পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰা লোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব তদুপৰি সংশ্লিষ্ট লোকজনক 1 লাখৰ পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব বুলি নিৰ্দেশনা দিয়া হৈছে আৰু পৰীক্ষা অনুষ্ঠিত হবলৈ মাত্ৰ 1.5 ঘণ্টা সময় বাকী আছে আৰু এইখিনি মুহূৰ্তত প্ৰিয়ব্ৰত আছে আৰু ভাস্কৰ দুয়োগৰাকী সতীৰ্থ সাংবাদিক আমাৰ সৈতে সংযুক্ত হৈ আছে এইখিনি মুহূৰ্তত ভাস্কৰ সৈতে যাব বিচাৰিছো বিবৰা কলেজৰ পৰা ভাস্কৰে দেখুৱাইছিল সেই পৰিৱেশ ভাস্কৰ পুনৰ জানিব বিচাৰিছো সময় বাগৰি গৈছে সময় চমু চাপি আহিছে গতিকে কিমান ভিৰ দেখিবলৈ পোৱা গৈছে এতিয়া বিবৰা কলেজৰ চৌহদত নিশ্চয়কৈ ৰশ্মিতা মই বৰ্তমান উপস্থিত আছো কটন বিশ্ববিদ্যালয়ৰ সন্মুখত বৰ্তমান আৰু যিহেতু আজি ৰাজ্য চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া ADRE 2.0 পৰীক্ষা যিহেতু অনুষ্ঠিত হ'ব আৰু খন্তেক হোৱাৰ পিছতে যিহেতু অনুষ্ঠিত হ'ব আমি ইতিমধ্যে পৰিৱেশ দেখাইছোঁ যথেষ্ট সংখ্যক যিহেতু পৰীক্ষাৰ্থী ইতিমধ্যে ইয়াতে আহি তেওঁলোকে পুৱাৰ ভাগৰ পৰা ৰখি থকা দেখিবলৈ পোৱা গৈছে তেওঁলোকে শাৰী পাতি তেওঁলোকে এনেদৰে ৰখি আছে আৰু আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিহেতু কেইবামাহো তেওঁলোকে অধ্যয়নৰ পিছত আজিৰ দিনটোত তেওঁলোকে পৰীক্ষা দিবলৈ ওলাই আহিছে আজিৰ দিনটোত তেওঁলোকে এনেদৰে ওলাই আহি যদি পৰীক্ষা সুকলমে দিব পাৰে আৰু ইতিমধ্যে কৈছোঁ যে ৰাজ্যৰ প্ৰায় 2,305টা কেন্দ্ৰত ইতিমধ্যে পৰীক্ষা যিহেতু অনুষ্ঠিত হ'ব আৰু খন্তেক সময়ৰ পিছতে ইতিমধ্যে প্ৰায় 11,56,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত যিহেতু উত্তীৰ্ণ হ'ব প্ৰায় 3,100 পদৰ বাবে 11,56,000 প্ৰাৰ্থীয়ে যিহেতু পৰীক্ষাত অৱতীৰ্ণ হ'ব আমি ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমি দৃশ্যসমূহ দেখুৱাইছোঁ কেনেদৰে যিসমূহ পৰীক্ষাৰ কেন্দ্ৰৰ বাহিৰৰ দৃশ্যসমূহ আমি দেখুৱাইছোঁ সমান্তৰালকৈ আমি ভিতৰৰ দৃশ্যসমূহ দেখুৱাবলৈ যত্ন কৰিছোঁ কেনেদৰে তেওঁলোকে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে লগতে যদি আমি নিশ্চয়কৈ ক'বলৈ যত্ন কৰোঁ আছোঁ তেতিয়াহ'লে ক'ব লাগিব যে এই পৰীক্ষাটো যিহেতু ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া এইবাৰ দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত হৈছে হয় এই পৰীক্ষাত প্ৰায় 11,00,000 পৰীক্ষাৰ্থী ইতিমধ্যে তেওঁলোকে ইয়াত অৱতীৰ্ণ হ'ব আমি যিসকল পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম আমি তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম বাইদেউ প্ৰথমে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি ক'ব বিচাৰিব শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি ক'ব বিচাৰিব কেনেকুৱা ধৰণে প্ৰস্তুতি কৰিছিল ক'ৰ পৰা আহিছে আপোনাৰ নিশ্চয়কৈ যিসমূহ এনেদৰে যিসকল পৰীক্ষাৰ্থী আহিছে পৰীক্ষাৰ্থীসকলে বিভিন্ন ঠাইৰ পৰাও অহা দেখিবলৈ পোৱা গৈছে আৰু যিসকল স্থানীয় পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসকলে এনেদৰে অৱতীৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছে বা কটন বিশ্ববিদ্যালয়ৰ বাহিৰৰ পৰা পৰিৱেশ দেখুৱাইছে এনেদৰে হাজাৰ হাজাৰ পৰীক্ষাৰ্থী ইতিমধ্যে এনেদৰে কিন্তু পৰীক্ষা দিবলৈ তেওঁলোকে ওলাই আহিছে যি ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া তেওঁলোকে প্ৰক্ৰিয়াৰ পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হ'বলৈ এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে আমি আন আন যিসকল পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম বাইদেউ প্ৰথমে আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু পৰীক্ষা দিবলৈ ওলাই আহিছে আজি কেনেদৰে প্ৰস্তুতি চলাইছিল কি ক'ব বিচাৰিব নিগেটিভ মাৰ্কিং থকাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে যিহেতু পূৰ্বতে সেই নিগেটিভ মাৰ্কিং নাছিল কেনেদৰে প্ৰস্তুতি তাৰ এতিয়া নেগেটিভ মাৰ্কিং আছে বুলি এতিয়া আমি ভাবিছোঁ কি এক্সাম মানে কাট অফটো অকণমান কমিব লাগে এনেকুৱা আমি প্ৰিপেৰেশ্যন ভাবি আছোঁ আৰু নাজানো এতিয়া কি হয় ক'ৰ পৰা আহিছে আপোনাৰ মই ধুবীৰ পৰা আহিছোঁ কেনেদৰে এবাৰ নেটৱৰ্ক সোনকালে কাটি দিছে পুৱাৰ ভাগতে ইণ্টাৰনেট কৰ্তন কৰিছে অসুবিধা সৃষ্টি হৈছে নেকি আপোনাৰ নাই একো প্ৰব্লেম হোৱা নাই তেনেকৈ আমি যি প্ৰিপেৰেশ্যন আগতে কৰি লৈছোঁ এতিয়া আৰু প্ৰব্লেম নাই হয় বিবৰা কলেজ আৰু সমান্তৰালভাৱে কটন বিশ্ববিদ্যালয়ৰ সন্মুখৰ পৰাই পোনপটীয়া সম্প্ৰচাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে প্ৰতিটো পৰীক্ষা কেন্দ্ৰৰ বাহিৰত এতিয়া কটকটীয়া নিৰাপত্তা বেচনী গঢ়ি তোলা হৈছে প্ৰিয়ব্ৰতৰ সৈতে সংযুক্ত হ'ম প্ৰিয়ব্ৰত এইখিনি মুহূৰ্তত কেনে পৰিৱেশ পৰীক্ষা কেন্দ্ৰৰ বাহিৰত
হয় রশ্মিতা গুৱাহাটী মহানগৰী ইতিমধ্যে যে গুৱাহাটী কামৰূপ জিলা আছিলে মেট্ৰ জিলা আছিলে মেট্ৰ জিলাৰ অধীনত প্ৰায় বৰ্তমান সময়ত 329টা পৰীক্ষা কেন্দ্ৰ অৱস্থিত আছে আৰু সেই পৰীক্ষা কেন্দ্ৰসমূহত কিন্তু বৰ্তমান সময়ত বিভিন্ন পৰীক্ষাৰ্থীসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে মই যদি দেখোঁ গোপাল বৰুৱা হাইস্কুলৰ সন্মুখত উপস্থিত আছোঁ আৰু ইয়াতো বৰ্তমান সময়ত যিহেতু পৰীক্ষা আৰম্ভ হ'বলৈ মাত্ৰ এক ঘণ্টাৰ পৰা ডেৰ ঘণ্টা সময় বাকী আছে কিন্তু বৰ্তমান সময়ত পৰীক্ষাৰ্থীসকল কিন্তু আহি ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন স্থানৰ পৰা তেওঁলোক পৰীক্ষাৰ্থীসমূহ আহি ইয়াতে উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে যিহেতু ভিতৰত সোমোৱা প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ হৈছে গতিকে তেওঁলোকৰ যিসমূহ এডমিট কাৰ্ড আছিল আৰু যিসমূহ পৰীক্ষা নিৰীক্ষা তেওঁলোকৰ আচলতে আৰক্ষীৰ ফালৰ পৰা চলাব লাগে যিহেতু গোটেই প্ৰক্ৰিয়াটোৰ মাজত এটা সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে বা সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা যে তাৰ সমান্তৰালকৈ কিন্তু যিসমূহ তৎপৰতা ল'ব লাগে বা যিসমূহ সাৱধানতা অৱলম্বন কৰিব লাগে তাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত আখিৰ কটকটীয়া নিৰাপত্তা কিন্তু দেখিবলৈ পোৱা গৈছে আৰু তাৰ বাবে বৰ্তমান সময়ত বিভিন্ন ধৰণৰ তেওঁলোকৰ যিসমূহ পৰীক্ষণ চলাব লাগে এডমিট কাৰ্ডৰে হওক বা তেওঁলোকৰ কোনো ধৰণৰ মোবাইল লৈ গৈছে নেকি বা অন্যসমূহ যিসমূহ আচলতে এডিআরই পৰীক্ষাৰ ফালৰ পৰা তেওঁলোকৰ কৰ্তৃপক্ষৰ ফালৰ পৰা নিৰ্ধাৰিত কৰি দিয়া হৈছিল নিয়মসমূহ সেইসমূহ পালন কৰি তেওঁলোকে ভিতৰত সোমাইছে নে নাই সেইসমূহ কিন্তু চোৱা বৰ্তমান সময়ত আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন পৰীক্ষাৰ্থীসকল বৰ্তমান সময়ত আহি উপস্থিত হৈছে আৰু যদি কওঁ গৰিষ্ঠ সংখ্যক কিন্তু এইটো পৰীক্ষা কেন্দ্ৰত 706গৰাকী পৰীক্ষাৰ্থীৰ ভিতৰত গৰিষ্ঠ সংখ্যক কিন্তু বৰ্তমান সময়ত মহিলা পৰীক্ষাৰ্থী বেছিকৈ দেখিবলৈ পোৱা গৈছে আৰু আমি সমান্তৰালকৈ তাৰ সমান্তৰালকৈ কিছু মন্তব্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম আৰু যদি কোৱা হয় তেন্তে এক উগুল থুগুল পৰিৱেশ বুলি ক'ব লাগিব যিহেতু বৰ্তমান সময়ত তেওঁলোকৰ যি আত্মীয়সকল আছে আত্মীয়সকলো আহি উপস্থিত হৈছে তেওঁলোকক শুভেচ্ছা দিবৰ বাবে বহুতো শুভাকাংক্ষীও বৰ্তমান সময়ত পৰীক্ষাৰ্থীসকল শুভাকাংক্ষীও আহি উপস্থিত হৈছে গতিকে পৰীক্ষাসমূহ কেন্দ্ৰসমূহৰ সন্মুখতে এক উখল মাখল পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে ক'ৰ পৰা আহিছে বাইদেউ মই ইয়াৰে হয় ফাটাচিল আমবাৰীৰ পৰা আহিছোঁ আমবাৰীৰ পৰা হৈছে পৰীক্ষা দিব কেনে লাগিছে এতিয়া অলপ নাৰ্ভাছ লাগিছে আৰু আৰু যিহেতু এটা সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়া বুলি ক'ব লাগিব যথেষ্ট নিয়ম কানুনো আছে গতিকে বিশ্বাস আছে স্বচ্ছ আৰু নিকাভাৱে গোটেই পৰীক্ষণটো হ'ব বুলি ভাবিছোঁ আৰু যোৱাবাৰো দিছিলোঁ ফাৰ্ষ্ট ফেজত পাছ কৰিছিলোঁ ছেকেণ্ড ফেজত নহ'ল তো এইবাৰ আশা কৰিছোঁ আৰু হ'ব বুলি আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল আৰু গতিকে এনেধৰণে বিভিন্ন ব্যক্তিসকলে অহা দেখিবলৈ পোৱা গৈছে আপুনি কোনোবা পৰীক্ষা দিব আপোনালোকৰ কি ভাবিছে যে ইমান ডাঙৰ এটা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে বা পৰীক্ষা পাতিছে আৰু তাৰ লগতে বিভিন্ন সমূহ নিয়মো বান্ধি দিয়া হৈছে বৰ্তমান গতিকে স্বচ্ছ আৰু নিকাভাৱে গোটেই প্ৰক্ৰিয়াটো হৈ যাব বুলি ভাবেনে মই ভাবোঁ 100% ভাবোঁ ভাল হ'ব বুলি ভাবোঁ গতিকে আপোনালৈ শুভেচ্ছা থাকিল আৰু এনেধৰণে বৰ্তমান সময়ত কিন্তু যিসকল পৰীক্ষাৰ্থী আছে আৰু সমান্তৰালকৈ তেওঁলোকৰ যিসমূহ অভিভাৱক আছে বা শুভাকাংক্ষী আছে তেওঁলোকৰ গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত বিশ্বাস ৰাখি এনেধৰণে পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ বৰ্তমান সময়ত অহা দেখিবলৈ পোৱা গৈছে আৰু লগতে আজি দেওবাৰ গণেশগুৰিৰ এই পৰিৱেশ আপুনি দেখুৱাইছে গোপাল বৰুৱা হাইস্কুলৰ সন্মুখৰ পৰা গতিকে যানজঁটৰ সৃষ্টি হৈছে আজি পৰীক্ষাৰ্থীসকল আহিছে বিভিন্ন প্ৰান্তৰ পৰা গতিকে তাৰ পৰিৱেশো কেনেদৰে দেখিবলৈ পোৱা গৈছে আৰু যানজঁট নিয়ন্ত্ৰণ কেনেদৰে হৈছে আজি গণেশগুৰিত হয় ৰশ্মিতা চাওক দেওবাৰ বুলি ক'লে গুৱাহাটী মহানগৰীত কিন্তু যানজঁটৰ পৰা সকাহ পোৱা ধৰণৰ এটা কথা আহি পৰে কিন্তু বৰ্তমান সময়ত আজিৰ দিনটো যদি কথা কওঁ যিহেতু বহুতো পৰীক্ষাৰ্থী ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে গুৱাহাটী কামৰূপ জিলাত বৰ্তমান সময়ত প্ৰায় 329টা পৰীক্ষা কেন্দ্ৰ আছে আৰু 329টা পৰীক্ষা কেন্দ্ৰত প্ৰায় 1.5 লাখৰ ওচৰাচৰি পৰীক্ষাৰ্থী বৰ্তমান সময়ত পৰীক্ষাত অৱতীৰ্ণ হ'ব আজিৰ দিনটোত গতিকে সেই যিসমূহ আচলতে পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসমূহ যাব লগাত পৰিছে বা তেওঁলোকৰ যিসমূহ আত্মীয় আছিল তেওঁলোকো ইফাল ফাল কৰাৰ প্ৰয়োজন হৈছে গতিকে কিন্তু আজিৰ দিনটো আন দেওবাৰবোৰৰ তুলনাত কিন্তু ব্যতিক্ৰম হোৱা দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত কিন্তু গুৱাহাটী মহানগৰ বিভিন্ন ৰাস্তাবোৰত বিভিন্ন ৰাস্তা পদূলিত কিন্তু আন ব্যস্তবাৰৰ দৰে বা সোমবাৰ বা মঙলবাৰ দিনটোৰ দৰে ব্যস্ততা দেখিবলৈ পোৱা গৈছে বা যানজঁট দেখিবলৈ পোৱা গৈছে আৰু পুৱাৰ ভাগতে সাধাৰণতে সোমবাৰে হওক বা মঙলবাৰে হওক এনেধৰণৰ যানজঁট সাধাৰণতে দেখিবলৈ পোৱা নাযায় কিন্তু আজিৰ দিনটো যদি বিশেষকৈ কথা কোৱা হয় আৰু আমি যিহেতু গণেশগুৰি একেবাৰে সমীপতে উপস্থিত আছোঁ গতিকে সামগ্ৰিক দৃশ্যখিনি যদি আমি দেখুৱাওঁ তেন্তে দেখিবলৈ পোৱা গৈছে যে আন দেওবাৰবোৰৰ দৰে কিন্তু আজি দেওবাৰটো নহয় কাৰণ সকলো ওলাই অহা দেখিবলৈ পোৱা গৈছে গতিকে বৰ্তমান সময়ত কিন্তু কিছু পৰিমাণে হ'লেও যানজঁট অকণমান হ'লেও দেখিবলৈ পোৱা গৈছে আজি দেওবাৰটো আন দেওবাৰৰ দৰে নহয় অকণমান ব্যতিক্ৰম নহয়নে বাৰু দিব লাগিছিলে অকণমান ব্যতিক্ৰম আজি ব্যতিক্ৰমটো হয় বাৰু কিন্তু গাড়ীকেইখন বন্ধ কৰিব লাগিব বন্ধ কৰিব লাগিছিলে কিন্তু পৰীক্ষাৰ্থীসকলে ইফাল সিফাল কৰিছে নহয়নে তাৰ কাৰণেও দিগদাৰ হৈছে আন দেওবাৰ ইমান জাম দেখিবলৈ পোৱা আজি বেছি জাম হৈছে গতিকে তেওঁলোকে যিসমূহ
স্থানীয় লোক আছে বা যিসমূহ ওলাই অহা লোক আছে তেওঁলোকেও কৈছে যে মন্তব্য কৰিছে ইতিমধ্যে যে আন দেওবাৰ দেখুৱাই থাকিব। আমি পুনৰবাৰ ভাস্কৰৰ সৈতে সংযুক্ত হ'ম। ভাস্কৰে ইতিমধ্যে কটনৰ সন্মুখৰ পৰা দেখুৱাই আহিছে বৰ্তমান লানি পাতি থকা শাৰী শাৰী কৈ থকা পৰীক্ষাৰ্থীসকলক এনেদৰে টনাটনকৈ পৰীক্ষা কৰি থকা হৈছে। যিহেতু ইলেক্ট্ৰনিক ডিভাইচ নিবলৈ দিয়া নহ'ব, এবাৰ নিগেটিভ মাৰ্কিং থাকিব, কেৱল পেঞ্চিল স্কেল বা ৰবৰহে নিব পাৰিব। গতিকে এনেধৰণৰ কেতবোৰ নিৰ্দেশনাৱলী যি জাৰি কৰা হৈছে যথেষ্ট কটকটীয়া কৰি তোলা হৈছে। আৰু পুনৰবাৰ আমি ভাস্কৰৰ সৈতে সংযুক্ত হ'ম। ভাস্কৰ, হয় নিশ্চয়কৈ ৰশ্মিতা, আমি ইতিমধ্যে কৈছোঁ যে যথেষ্ট কটকটীয়া নিৰাপত্তা বেষ্টনী তেওঁলোকে গঢ়ি তুলিছে প্ৰশাসনৰ ফালৰ পৰা। তেওঁলোকে যাতে যিসকল পৰীক্ষাৰ্থী আছে, পৰীক্ষাৰ্থীসকলে যাতে কোনো ধৰণৰ ইলেক্ট্ৰনিক ডিভাইচ তেওঁলোকে হাতত লৈ যাব নোৱাৰে, তেওঁলোকে কোনো ধৰণৰ যাতে আন সামগ্ৰীসমূহ যাতে তেওঁলোকে লৈ যাব নোৱাৰে, সেই হেতুকে তেওঁলোকে নিৰাপত্তা যথেষ্ট কটকটীয়া নিৰাপত্তা তেওঁলোকে ইতিমধ্যে গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে ৰশ্মিতা ক'ব লাগিব যিহেতু এই পৰীক্ষা যিহেতু তেওঁলোকে পৰীক্ষা যদি অসৎ উপায় অৱলম্বন কৰে তেতিয়াহ'লে তেওঁলোকে জেইললৈ যাবলগীয়া হ'ব পাৰে, অৰ্থাৎ এবছৰ তিনি বছৰৰ পৰা দহ বছৰ পৰ্যন্ত তেওঁলোকক কাৰাদণ্ড হ'ব পাৰে। সমান্তৰালকৈ আমি যদি কওঁ তেতিয়াহ'লে এক লাখৰ পৰা কিন্তু দহ কোটি টকালৈকেও জৰিমনা তেওঁলোকে ভৰিব পাৰে। আমি ইতিমধ্যে পৰিৱেশ এনেদৰে দেখুৱাই আছোঁ যে কটন বিশ্ববিদ্যালয়ৰ বাহিৰৰ পৰা যথেষ্ট সংখ্যক যিহেতু ছাত্ৰ ছাত্ৰী বা যিহেতু পৰীক্ষা পৰীক্ষাৰ্থীসকলৰ যদি নকল কৰে তিনিৰ পৰা দহ বছৰ সশ্ৰম কাৰাদণ্ড বিহা হ'ব, এনেধৰণৰ পৰিৱেশ এনেধৰণৰ নিৰ্দেশনাৱলী এবাৰ কঠোৰ কৰি দিয়া হৈছে এই ডি আৰ ই 2.0ৰ বাবে। সমান্তৰালভাৱে পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত এয়া দীঘলীয়া শাৰী পৰীক্ষাৰ্থীৰ আৰু উলুবাৰী এটা পৰীক্ষা কেন্দ্ৰত এগৰাকী বিশেষভাৱে সক্ষম ব্যক্তিক দেখিবলৈ পোৱা গৈছে। তেওঁৰ মনতো যথেষ্ট উৎকণ্ঠা আছে আজি পৰীক্ষাক লৈ। তেওঁৰ প্ৰতিক্ৰিয়া আমি আগবঢ়াইছোঁ। মোৰ লগত মোৰ ভণ্টিয়ে সহায় কৰিব। চৰকাৰখনে সকলোৰে কাৰণে ভাবিছে, এনেকুৱা ধৰণৰ এটা পৰীক্ষা পাতিছে, কি ক'ব চৰকাৰ? তাকে সকলো চৰকাৰ ভালে লাগিছে, কিন্তু সকলোৱে যাতে ভালকৈ মানে আমাৰ পৰা দৃষ্টি নকলক মানে অলপ ভালকৈ অলপ চাব লাগে। হয়, আশা কৰিছে বহুত আশা। মই মৰিগাঁৱৰ পৰা আহিছোঁ। কোনে সহায় কৰিব আজি আপোনাক? মোৰ লগত মই মন্তাজ তামুলী টানিছোঁ, মোৰ ভাইটি হয়, সম্পৰ্কীয় ভাইটি আৰু আপোনাক লিখি সহায় কৰি দিব নহয়। কেনেকুৱা লাগিছে যে আপোনালোকক এনেধৰণৰ এটা সুবিধাও কৰি দিছে বা আজি এনেকুৱা ধৰণৰ ইমান ডাঙৰকে চৰকাৰে এটা পৰীক্ষা পাতিছে, কি ক'ব চৰকাৰ? প্ৰথমতেতো অসম চৰকাৰৰ লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে যোৱা বছৰ ইমানখিনি দিছে, আকৌ এবাৰ দিবলৈ আগবাঢ়ি আছে। আৰু পৰীক্ষা দিবলৈ আহিছোঁ মানে টেনশ্যন হৈছে, এবাৰ বহুত টাফ হ'ব কাৰণ কেন্দ্ৰীয় যিহেতুকে বহুত ওলাইছে, তথাপিতো চাওঁ অকণমান আশাটো এটা থাকে, তথাপিতো চাওঁ কিমানটো কি কৰিব পাৰোঁ। প্ৰস্তুতিবিলাক কেনেধৰণে কৰিছিলে? আমি মানে আমাৰ মেইনলি কিতাপ পঢ়াটো দিগদাৰ, আমি ইউটিউবত মানে চাৰ্চ কৰি পেলাই তাৰ প্ৰশ্ন উত্তৰবিলাক তাতে চাৰ্চ কৰি পেলাই তাত শুনো আৰু। খালি মেথছখিনি কৰাৰ কাৰণে মানে দিগদাৰ, মেথছখিনি মানে তাত ক'লে বুজি পোৱা নাযায় যে মানে মেথছখিনি শুনি কৰাটো মানে দিগদাৰ হৈ যায়। মানে ইউটিউবৰ পৰাই মানে লোৱা যায় গোটেইখিনি আৰু। ইউটিউবত ধৰি লওক যিবিলাকে ইউটিউব চেনেলবিলাকে যিখিনি মানে আপলোড কৰে তেওঁলোকে যদি মানে ভাল ছাবজেক্ট বা চিলেবাছ কভাৰ কৰি দিয়ে তেতিয়া আমাৰ কাৰণে সুবিধা হয় আৰু। প্ৰিপেৰেশ্যন চলাই আহিছোঁ, কেনেকুৱা হয় এতিয়া আৰু পৰীক্ষা? পূৰ্বতে কিন্তু ঋণাত্মক নম্বৰ নাছিলে তেওঁলোকে? হয় নাছিলে, যোৱা বছৰো দিছিলোঁ, তেনেকুৱা নম্বৰ পোৱা নাছিলোঁ। ক'ৰ পৰা আহিছে আপুনি? আমি নগাঁও। যিহেতু পুৱাৰ ভাগতে নেটৱৰ্ক কাটি দিয়া হৈছে, কিছু কিছু ঠাইত ইণ্টাৰনেট কৰ্তন কৰা হৈছে, অসুবিধা হৈছিল নেকি কিবা ইণ্টাৰনেটৰ কাৰণে? অলপ দিগদাৰ হৈছে বাৰু, নোহোৱা নহয়। এবাৰ প্ৰথম অভিজ্ঞতা প্ৰথম দিবলৈ আহিছোঁ, সফলতাৰে উত্তীৰ্ণ হ'বলৈ নহয় কিবা এটা নহয় কিবা এটা অভিজ্ঞতা হ'ব সেইটোৱে। ক'ৰ পৰা আহিছে আপুনি? মই মায়ঙৰ পৰা আহিছোঁ। যিহেতু পুৱাৰ ভাগতে বিদ্যুৎ সংযোগ ইণ্টাৰনেট সংযোগ কৰ্তন কৰা হৈছিল, কিবা অসুবিধা হৈছিল নেকি? নাই নাই, মই লখৰাৰ পৰা আহিছোঁ। প্ৰচেষ্টা বুলি ক'লে আৰু কি মানে যিখিনি পঢ়িছোঁ সেইখিনি চাইছোঁ। হয়, আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গ'ল যে যিসকল বিশেষভাৱে সক্ষম তেওঁলোকৰ বাবেও বিশেষ এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে, সুবিধা কৰি দিয়া হৈছে যাতে তেওঁৰ সেইখিনি কথা তেওঁৰ আন এগৰাকী সহায়কে লিখি দিব পাৰে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে ৰাজ্যত আজি পুৱা সাত বজাৰ পৰা প্ৰান্তে প্ৰান্তে ইণ্টাৰনেট সেৱা
কৰ্তন কৰি দিয়া হৈছে সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা যাতে সুকলমে অনুষ্ঠিত হ'ব পাৰে আৰু পূৰ্বৰ দৰে যাতে কোনো ধৰণৰ সুৰুঙা ৰৈ নাযায় নকলৰ পয়োভৰ যাতে নহয় নকল কৰা সকলৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে তিনিৰ পৰা দহ বছৰ সশ্ৰম কাৰাদণ্ড বিহা হ'ব লগতে বহু টকাৰ জৰিমনা বিহা হ'ব এনেধৰণৰ কেতবোৰ নিৰ্দেশনা জাৰি কৰা হৈছে সমান্তৰালভাৱে বৰাক ব্ৰহ্মপুত্ৰ সকলোতে এতিয়া পৰীক্ষাৰ্থীসকলৰ মাজত এয়া উৎকণ্ঠা বা এটা তেওঁলোকৰ মাজত এয়া সৃষ্টি হৈছে উৎকণ্ঠাৰ সময় যিটো সময় যিমানেই ভাগ কৰিছে সিমানেই উৎকণ্ঠিত তেওঁলোক হৈ পৰিছে গতিকে নিগেটিভ মাৰ্কিঙো থাকিব গতিকে আমি অনিৰুদ্ধৰ সৈতে সংযুক্ত হ'ম অনিৰুদ্ধ দেখুৱাব তাত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে বৰাকত হয় আজি আসাম ডাইরেক্ট রিক্রুটমেন্ট এক্সামিনেশন ADRE যেটো বৃহত্তম এটা পরীক্ষা থার্ড গ্রেড আর ফোর্থ গ্রেড কারণে যত গোটে অসমত 11 লাখ ক্যান্ডিডেটস আছে আর খালি 11 লাখ নহয় আমি এতিয়া কাছাৰত আছো আর কাছাৰত বৃহত্তম এই বছর দেখা গৈছে রাজ্যের দ্বিতীয়খন সবতকে বেশি ক্যান্ডিডেট এই জেলাত দেখা গৈছে ইয়াতে 75,707 কেণ্ডিডেটস এই এক্সামত বহিব যিটোৰ কাৰণে আজি প্ৰস্তুতি চলি আছে গোটেই আমি জানো যোৱাবাৰো এটা পৰীক্ষা হৈছিলে তেতিয়া হাইলাকান্দি কৰিমগঞ্জৰ কেণ্ডিডেটবিলাক চহৰত আহিব পৰা নাই শিলচৰ চহৰত কিন্তু আজি আমি এতিয়া ষ্টেচনত আছোঁ এনেদৰে জিলা প্ৰশাসনে 5খন ট্ৰানজিট পইণ্ট বনাইছে কাছাৰ জিলাত ৰেলৱে ষ্টেচন এখন ISBT এখন ৰামনগৰত আৰু খালি ISBT নহয় তাতে নাগাটিলাত এটা ৰংপুৰত এটা আৰু মেহৰপুৰত এটা কিয়নো এই 75,707 কেণ্ডিডেটছৰ মাজত হাইলাকান্দি জিলাৰ পৰাই আহিব 19,119 আৰু কৰিমগঞ্জৰ পৰা আহিব 8,049 ইমানখিনি প্ৰাৰ্থী আহিব গোটেই পৰিয়ালৰ লোক লগত থাকিব পাৰে আমি এতিয়া এই ৰাস্তাখনে এই ষ্টেচনখনৰ ৰাস্তাৰ বাহিৰতেই এই যি ৰাস্তা দিছে হাইলাকান্দি আৰু কৰিমগঞ্জৰ প্ৰাৰ্থীবিলাক আহিব কিন্তু ইয়াতে এই যেনে কোনো ট্ৰাফিক জাম নহয় পুলিচ প্ৰশাসনে ভাল এৰেঞ্জমেণ্ট কৰি থৈছে আৰু এইটোৰ কাৰণে আৰু যিমানখিনি কাছাৰত এই টোটেল 157 চেণ্টাৰ আছে আৰু এই চেণ্টাৰকেইটাত এইবিলাক প্ৰাৰ্থীকেইটা যোৱাৰ কাৰণে বাছেদি এই 5খন ট্ৰানজিট পইণ্টত আহিব তাৰপিছত ইয়াৰ পৰা এই সৰু সৰু অটো যিমানখিনি টুকটুক আছে ই ৰিক্সা আছে এইবিলাকত দি চেণ্টাৰত লৈ যোৱাৰ এটা ইয়াতে এৰেঞ্জমেণ্ট কৰিছে কাছাৰ জিলা প্ৰশাসনে দেখিব পাৰে এই ৰাস্তাখনৰ কেনেদৰে পৰিস্থিতি আৰু চবকেইটা চেণ্টাৰত 606টা কনষ্টেবল থাকিব আৰু এটা ASI বা চাব ইনস্পেক্টৰ থাকিব গোটেই দেখিব পাৰে পুলিচ কেনেদৰে প্ৰস্তুতি লৈ আছে ট্ৰাফিক পুলিচ এইকেইটা গাড়ী আহি আছে চব হাইলাকান্দি আৰু কৰিমগঞ্জৰ পৰা আহিছে আজি ৰাতিপুৱাৰ এই দৃশ্য আৰু এক্সাম চলাৰ কাৰণে আমি জানো ৰাজ্য প্ৰশাসনে নেট বন্ধ কৰি থ'ব এইটো কাৰণে পুলিচ প্ৰশাসনে যিমানখিনি কেণ্ডিডেট আহে যোৱাবাৰ যিটো হৈছিলে এইটো যেন এইবছৰ নহয় এইটোৰ কাৰণে এই প্ৰস্তুতি চলাইছে আৰু আজি আমি দেখিব পাৰিম ইমানখিনি চেণ্টাৰত এক্সাম দিবৰ কাৰণে প্ৰাৰ্থীসকল আহিব কৰিমগঞ্জ আৰু হাইলাকান্দি 75,707 কেণ্ডিডেট আজি এই পৰীক্ষাৰ কাৰণে ইয়াতে আহি আছে শিলচৰ পৰা মনোজ লস্কৰ নিউজ18 অসম নৰ্থইষ্ট তামোল আৰু পৰীক্ষা তামোলৰ সৈতে বা কি সম্পৰ্ক ADRE পৰীক্ষাৰ তেজপুৰত এগৰাকী আইতাই পৰীক্ষা কেন্দ্ৰলৈ গোটাই পিটাই লৈ আহিলে তামোল কলিয়াবৰৰ পৰা আইতাৰ হাতত আছে মুঠি তামোল নাতিনীয়ে পৰীক্ষা কেন্দ্ৰত দিবলৈ সোমাইছে গতিকে আইতাই দিনটো খাবলৈ ঘৰৰ পৰা কাটি লৈ আহিছে এটোপোলা তামোল পৰীক্ষা কেন্দ্ৰত থকা নগাঁৱৰ আন এগৰাকী মহিলাক লগ পাই আইতাই যাচিলে তামোল পাণ নাতিনীয়ে পৰীক্ষা দিব আইতাকে কি কৰিব হয় আইতাকে সময় কটাবলৈ এতিয়া তামোল লৈ আহিছোঁ আমি দেখুৱাইছোঁ এটা পলিথিনৰ মোনাত এতিয়া তামোল পাণ চাধা এইসমূহ জুতি লগাই খাবৰ কাৰণে আইতাগৰাকীয়ে এনেদৰে সাজু হৈ আহিছে আৰু কাষত এয়া নাতি নাতিয়ে পৰীক্ষা দিব আৰু এয়া তামোল ভাগ বতৰা চলিলে এই মুহূৰ্তত আৰু যিহেতু বলিয়াবৰৰ পৰা তেওঁলোকে আহিছে বুলি উল্লেখ কৰিছে আৰু মুখত এয়া আইতাৰ তামোল মই পুনতে আপোনাৰ কাষলৈকে আহিছোঁ নাতিনীয়ে পৰীক্ষা দিব নাতিনীয়ে দিব
চৰকাৰখনৰ এই ব্যৱস্থাটো কি কব, যিহেতু পূৰ্বতে চৰকাৰী চাকৰি এটা পাবলৈ বিৰাট টান আছিল বা উৎকোচ দিব লাগে বা এনেধৰণৰ যিবোৰ কথা আছিল, আৰু এতিয়া দেখা পোৱা গৈছে নিকা আৰু স্বচ্ছভাৱে চৰকাৰে চাকৰি প্ৰদানৰ ব্যৱস্থাটো লৈছে আৰু অধিক নিয়ম নীতি বান্ধি দিছে। নহয় এইটোত বেয়া পোৱা নাই, ভালে পাইছোঁ, কিয়নো আগত আমাৰ শিক্ষা দীক্ষা ল'ৰা ছোৱালী নাই, এতিয়াই নাতিনীজনী হোৱাৰ পৰাহে আজি এইকণকে ৰাস্তা দেখিছোঁ। কিন্তু আমাৰ গভৰ্ণমেণ্ট ভালেই আছে, বেয়া নহয়, সকলো ফালৰ পৰাই সুবিধা দিছে। যদি আমি আৰু সুবিধা ল'ব নোৱাৰোঁ তেতিয়াহ'লে আমাক মুখ্যমন্ত্ৰীগৰাকী হিমন্ত বিশ্বকনো কিয় বেয়া বুলি ক'ম, তেওঁ ডাঙৰীয়া ভালেই, কিয় আমি যিহেতুকে য'ত আমি এতিয়া খাই আছোঁ আমাৰ সেয়াই আনন্দ আনন্দ পাইছে। যিহেতু নাতিনীয়ে পৰীক্ষা দিব আহিছে কলিয়াবৰ পৰা, হয় কলিয়াবৰ, পূৰ্বতে এনেধৰণৰ নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈছিল নে প্ৰথম? এইবাৰ প্ৰথম, ফাৰ্ষ্ট, এইবাৰ প্ৰথম। কিমান আশাবাদী? আশাবাদী ঘৰত এনেই প্ৰস্তুতি তৈয়াৰী চলোৱা হৈছে, এইবাৰ দিয়াৰ পিছত আপোনাৰ ফলাফল কেনেকুৱা আহে সেয়া আপোনাৰ ধৰক দেখা গৈছে পৰীক্ষা কেন্দ্ৰ সমূহত বিভিন্ন আমি দেখুৱাইছো মুহূৰ্ত, আৰু এনেদৰে এইগৰাকী আইতা কলিয়াবৰ পৰা আহিছে, লগত নাতিনী যিহেতু আহিছে, আৰু পৰীক্ষাৰ এই সময়ছোৱা কিদৰে সময় পাৰ কৰিব আইতাই, গতিকে আইতাই এয়া তামোল এটোপোলা ঘৰত কাটি বান্ধি লৈ আহিছে, আৰু এনেদৰে এতিয়া তামোল আদান প্ৰদানেৰে আন এগৰাকী মহিলাৰ সময়ত এটা সময় পাৰ কৰিছে এইগৰাকী আইতাই। আৰু ইফালে শিৱসাগৰত মুঠ 120টা পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হ'ব 41,716 পৰীক্ষাৰ্থী। শিৱসাগৰৰ পৰা এইখিনি মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে কেনেধৰণৰ পৰিৱেশ বিৰাজ কৰিছে, প্ৰদীপ গগৰ এক ৰিপৰ্ট আগবঢ়াইছোঁ। অসম চৰকাৰৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা আজি অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ জিলাৰ 120টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে, আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ বাণিজ্য মহাবিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ যি পৰীক্ষা কেন্দ্ৰ, সেই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত। শিৱসাগৰ জিলাত 120টা পৰীক্ষা কেন্দ্ৰত মুঠ 41,716 পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হৈছে, আৰু মই বৰ্তমান দেখুৱাইছোঁ এই পৰিৱেশ যে অতি উৎসাহেৰে অতি আনন্দ মনেৰে তেওঁলোকে পৰীক্ষাৰ্থীসকলে এই পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ আহিছে। মই ভাষ্য ল'ম, ইয়াৰ যিসকল পৰীক্ষাৰ্থী আহিছে তেওঁলোকৰ ল'বলৈ চেষ্টা কৰিম। বাইদেউ শুভেচ্ছা জনাইছোঁ, ধন্যবাদ। মই আমগুৰিৰ পৰা আহিছোঁ, জাজি আমগুৰি। আশা পূৰণ হওক, সুধিছোঁ প্ৰিপেৰেশ্যন কেনেকুৱা? প্ৰিপেৰেশ্যন মানে তেনেকৈ একো কৰা নাই, হ'লেও আহিছোঁ। এই যি ব্যৱস্থা কৰিছে মই শিৱসাগৰে হয়, শুভেচ্ছা জনাইছো, থ্যাংক ইউ। প্ৰিপেৰেশ্যন ঠিকে আছে? আছে আৰু। হয়, যি ধৰণৰ ব্যৱস্থা কৰিছে, নীতি নিৰ্ধাৰণ নিৰ্ধাৰণ কৰিছে, কেনে পাইছে? ভালেই হৈছে, এনেকুৱা কৰিলে বেছি ভালেই হয় বাৰু, সেইটোৱে আৰু সবলৈকে শুভকামনা জনাইছো। স্বচ্ছ আৰু নিকা হোৱাটো হয় হয় স্বচ্ছ আৰু নিকা হোৱাটো বিচাৰোঁ। কেনেকুৱা চলিছে সম্পূৰ্ণ ঠিকে আছে? এতিয়ালৈকে ঠিকে আছে, বৰ্তমানলৈকে ঠিকে আছে। ছোৱালীৰ হেৰি কেণ্ডিডেট বেছি, গতিকে তেওঁলোকৰ কাৰণে যথেষ্ট ৱমেন আমাৰ আছে আৰু ফুল ফিল মানে চেক কৰি আছে আৰু সম্পূৰ্ণ নিৰাপত্তা ব্যৱস্থা সম্পূৰ্ণ সুৰক্ষা ঠিকে আছে। হয়, এই নিৰাপত্তাত নিয়োজিতসকলে সম্পূৰ্ণ সঠিকভাৱে ইয়াত নিৰীক্ষণ কৰিছে, আৰু সকলোৱে যাতে সুকলমে পৰীক্ষা দিব পাৰে, আৰু এই নিযুক্তি পৰীক্ষা সম্পূৰ্ণ যাতে স্বচ্ছ নিকা হয়, কোনো খুঁত নাথাকে, তাৰ বাবে সকলোৰে সহযোগিতা কামনা কৰিছে জিলা প্ৰশাসনৰ লগতে প্ৰাৰ্থী যিসকল পৰীক্ষাৰ্থী আছে তেওঁলোকেও সেই কামনাকে কৰিছে।
এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ আহি পৰিছে এডিআৰ 2.0 পৰীক্ষাক লৈ ব্যাপক যানজটৰ সৃষ্টি হৈছে লখৰাৰ পৰা আইএছবিটি লৈকে ব্যাপক যানজট পৰীক্ষাৰ বহু পূৰ্বে স্তব্ধ হৈ পৰিল যাতায়াত সোনাপুৰৰ নাজিৰাখা টোলগেটতো ব্যাপক ভিৰ বহু সময় ধৰি টোলগেটত আবদ্ধ হৈ পৰিছে যান বাহন বিভিন্ন জিলাৰ পৰা গুৱাহাটীলৈ আহিছে পৰীক্ষাৰ্থীসকল যানজটৰ ফলত বহু সময়লৈকে পৰীক্ষাৰ্থীসকলো আবদ্ধ হৈ পৰিছে একে পৰিৱেশ বিৰাজ কৰিছে জালুকবাৰীৰ দিশে পৰিলক্ষিত হৈছে যান বাহনসমূহৰ চলাচল বৃদ্ধি পোৱাৰ ফলতে এতিয়া ব্যাপক যানজটৰ সৃষ্টি হৈছে পুনৰবাৰ জনাইছো যে আজি সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা এডিআৰ 2.0ৰ বাবে ব্যাপক যানজটৰ সৃষ্টি হৈছে লখৰাৰ পৰা আইএছবিটিলৈকে ব্যাপক যানজটৰ সৃষ্টি হৈছে পৰীক্ষাৰ বহু পূৰ্বে স্তব্ধ হৈ পৰিছে যাতায়াত সোনাপুৰৰ নাজিৰাখা টোলগেটতো ব্যাপক ভিৰ হৈছে এতিয়া বহু সময় ধৰি যান বাহন টোলগেটতে আবদ্ধ হৈ পৰিছে বিভিন্ন জিলাৰ পৰা গুৱাহাটীলৈ আহি আছে পৰীক্ষাৰ্থীসকল যানজটৰ ফলত বহু সময়লৈকে পৰীক্ষাৰ্থীসকলো আবদ্ধ হৈ পৰিছে একেই পৰিৱেশে বিৰাজ কৰিছে জালুকবাৰীৰ দিশে পৰিলক্ষিত হৈছে যান বাহনসমূহৰ চলাচল বৃদ্ধি পোৱাৰ ফলত এতিয়া ব্যাপক যানজটৰ হৈছে সৃষ্টি আজি পৰীক্ষা এডিআর 2.0 যাৰ ফলত এতিয়া পৰীক্ষাৰ পূৰ্বেই যাতায়াত স্তব্ধ হৈ পৰিছে ব্যাপক যানজটৰ সৃষ্টি হৈছে প্ৰান্তে প্ৰান্তে আৰু গুৱাহাটী মহানগৰীটো লখৰাৰ পৰা আইএছবিটিলৈকে এতিয়া ব্যাপক যানজটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গ'ল যিহেতু পৰীক্ষাৰ 10:30 পৰা আৰু মাত্ৰ এটা ঘণ্টা আছে ইয়াৰ পূৰ্বে এতিয়া যাতায়াত বন্ধ হৈ পৰিছে স্তব্ধ হৈ পৰিছে যিহেতু যানজট ব্যাপক যানজট বৰ্তমান দেখিবলৈ পোৱা গৈছে লগতে সোনাপুৰৰ নাজিৰাঘাটো টোলগেটতো এতিয়া ভিৰ হৈছে টোল গেটত যথেষ্ট ভিৰ হৈছে যাৰ ফলত পৰীক্ষাৰ্থীসকলৰ মাজতো লাগিছে হাহাকাৰ যিহেতু বহু সময় ধৰি টোল গেটত যান বাহনসমূহ আবদ্ধ হৈ পৰিছে আৰু সময়ত যদি পৰীক্ষাত হলত উপস্থিত হ'ব নোৱাৰে তেতিয়াহ'লে পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিবনে নোৱাৰে তাক লৈ এতিয়া উৎকণ্ঠিত হৈ পৰিছে সকলো পৰীক্ষাৰ্থী আৰু আজি 10:30 পৰা পুৱা 10:30 পৰা আৰম্ভ হ'ব সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আৰু ইতিমধ্যে আমি জনাইছোঁ যে 7,650 পদৰ বাবে ইতিমধ্যে 11,00,000ৰ অধিক পৰীক্ষাৰ্থী উত্তীৰ্ণ হ'ব এইটো পৰীক্ষাত 10:30 পৰা 1:30 এইখিনি সময় সমগ্ৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে কিন্তু 10 বজাৰ পূৰ্বে পুৱা 7 বজাৰ পৰা ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে নিৰ্দেশনাৱলী যদি উলংঘা কৰা হয় যিসমূহ নিৰ্দেশনা দিয়া হৈছে সেইসমূহ যদি উলংঘা কৰা হয় তেতিয়াহ'লে পৰীক্ষাৰ্থীসকলৰ 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত জেইল হোৱাৰ সম্ভাৱনা আছে নকল যদি কৰা হয় তেতিয়াহ'লে জেইল হ'ব আৰু 1,00,000ৰ পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব এনেধৰণৰ কঠোৰ হৈ পৰিছে এইবাৰ নিৰ্দেশনাৱলী দিয়া হৈছে আৰু প্ৰান্তে প্ৰান্তে এতিয়া ভিৰ দেখিবলৈ পোৱা গৈছে পৰীক্ষা কেন্দ্ৰসমূহত মংগলদৈৰ পৰা আমি এই মুহূৰ্তত নৱজ্যোতি মহন্তৰ এক ৰিপৰ্ট আগবঢ়াইছোঁ হয় নিশ্চয়কৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দৰং জিলাতো প্ৰায় 41,000 শিক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু মই উপস্থিত আছোঁ মংগলদৈ মহৰ্ষি বিদ্যামন্দিৰত আৰু মংগলদৈ মহৰ্ষি বিদ্যাত এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰী আচলতে পৰীক্ষা দিবৰ কাৰণে আহিছে আমি দেখুৱাইছোঁ ইতিমধ্যে আৰক্ষীয়ে তালাচী কৰিছে পৰীক্ষা কৰিছে লগতে ক'ব লাগিব যে দৰং জিলাৰ প্ৰায় 77খন বিদ্যালয়ত এই তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব যাৰ কাৰণে কটকটীয়া নিৰাপত্তাৰ মাজত ৰখা হৈছে আচলতে যিসকল বিশেষভাৱে সক্ষম তেওঁলোকক বিশেষভাৱে আগবঢ়াই লৈ যোৱা ইয়াতে দেখিবলৈ পোৱা গৈছে আমি শিক্ষাৰ্থীসকলক কথাবলৈ চেষ্টা কৰিম প্ৰথমতে যিহেতু দৰঙৰ প্ৰায় 77খন বিদ্যালয়ত পৰীক্ষা অনুষ্ঠিত হৈছে কি আশা লৈ আজি পৰীক্ষা দিম বুলি আহিছোঁ ভাল হ'ব বুলিয়ে আহিছোঁ তো দেউতাক লগত আনিছোঁ মই যিহেতু ফিজিকেলি হেণ্ডিকে নিজে খোজকাঢ়ি যাব নোৱাৰোঁ তো দেউতাই যাতে ভিতৰলৈ গৈ মোক চিটটো বহুৱাই দিব পাৰে তাৰ কাৰণে মই দেউতাক লগত আনিছোঁ কি আশা কৰিছা ভালেই হ'ব বুলি আশা কৰিছোঁ যিহেতু আগতকৈ নিযুক্তি প্ৰক্ৰিয়াটো সৎ আৰু স্বচ্ছ হৈছে তাৰ বাবেই আশাবাদী মোৰ ঘৰ 1 নম্বৰ বেচপাৰ ভৰলি চুবাত এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰী তেওঁক ইতিমধ্যে পিতৃয়ে লৈ আহিছে আৰু কৈছোঁ যে মংগলদৈ মহৰ্ষি বিদ্যামন্দিৰৰ দৃশ্য এয়া আৰু মংগলদৈ মহৰ্ষি বিদ্যামন্দিৰত এই ধৰণে শিক্ষাৰ্থীসকলে যি তৃতীয় বৰ্গৰ যি পৰীক্ষা এই পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে এই ধৰণে শাৰী পাতিছে কি দেখিছে হয় আশা ভালেই কৰিছোঁ ভাল হ'ব বুলি আৰু স্বচ্ছ নিকা নিযুক্তি দিবলৈ সক্ষম হৈছে এইখন চৰকাৰে যাৰ কাৰণে এই ধৰণে বহু শিক্ষাৰ্থী ওলাই আহিছে হয় সেইকাৰণে ভাল লাগিছে মানে নিকা হ'লে ভাল আৰু মানে যিখিনিয়ে কষ্ট কৰিছে সেইখিনি ভালদৰে পাওক আৰু হয় মই মংগলদৈ ইণ্ডাষ্ট্ৰি চকৰ পৰা আহিছোঁ আশাটো আছে কিন্তু এতিয়া পৰীক্ষাৰ্থীও বহুত হয় গতিকে ভালদৰে দিম স্বচ্ছ নিকা হ'ব যিহেতু আস্থা আছে
নিশ্চয়কৈ সকল শিক্ষার্থী কৈছোঁ যে মঙলদৈ লগতে দৰং জিলাৰ প্ৰায় 77খন বিদ্যালয়ত আচলতে পৰীক্ষা অনুষ্ঠিত হৈছে আৰু মঙলদৈ মহৰ্ষি বিদ্যামন্দিৰতো এই ধৰণে কটকটীয়া নিৰাপত্তা বেষ্টনী আৰু দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী শিক্ষাৰ্থীৰ তন্নতন্নকৈ পৰীক্ষা কৰিছে লগতে যি নীতি নিয়ম এই নীতি নিয়মৰ মাজেৰে পৰীক্ষা প্ৰৱেশ পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিব দিয়া দেখিবলৈ পোৱা গৈছে এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো।